বদরপুরৰ লামাজুৱেৰত ৰেল ক্ৰছিংৰ ভয়ংকৰ দুৰ্ঘটনা। নিৰ্দেশনা নামানি ৰেলৱে ক্ৰছিং পাৰ হ'বলৈ লোৱা মেজিকৰ খুন্দা জনশতাব্দী এক্সপ্ৰেছত। জিৰিপাম আগৰতলা জনশতাব্দী এক্সপ্ৰেছৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ হয় মেজিক বাহনখন। প্ৰায় 300 মিটাৰ তলত বাগৰি পৰে মেজিকখন। নিশাৰ ৰেলৱে আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে এই বাহনখন। আৰু এই বাহনখন আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক, সম্পূৰ্ণৰূপে ভাঙি চোৱা দেখিবলৈ পোৱা গৈছে বাহনখন। বদরপুরের লামাজুৱেৰত এই রেল ক্রসিংত ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়। নির্দেশনা নামানি রেলওয়ে ক্রসিং পার হবলে লওয়া মেজিকর খুন্দা জনশতাব্দী এক্সপ্রেসত। জিরিবাম আগরতলা জনশতাব্দী এক্সপ্রেসের খুন্দাত চূর্ণ বিচূর্ণ মেজিক বাহনখন। আর প্রায় 300 মিটার তলত বাগরি পড়ে মেজিকখন। নিশার ভাগতে রেলওয়ে আরক্ষী উপস্থিত হয়ে উদ্ধার করেছে এই বাহনখন। গাড়িখন ইফালৰ পৰা মানে গৈ আছে, গাঁৱৰ পৰা গৈ আছে। যোৱা সময়ত মানে ইফালৰ পৰা মানে ট্ৰেইনখন আহি আছিলে। ট্ৰেইনখন অহা সময়ত মানে এইটো দেখা পোৱা নাই নেকি এনেকুৱা আছে। এইটো ঘটনাটো হ'ল কি, ড্ৰাইভাৰটো যেনে তেনে তাৰ গানটো বুজালে আৰু আমাৰ বিকল্প কোনো ৰাস্তা নাই। লংকা লণ্ডিক 27 নং ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ংকৰ পথ দুৰ্ঘটনা। এছ টাৰ্ণিঙৰ সমীপত সংঘটিত হৈছে এই দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ৰাস্তাৰ কাষত বাগৰি পৰে এখন বাছ। দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ নম্বৰ AS01GC1277। দুৰ্ঘটনাটোত আঘাতপ্ৰাপ্ত হয় অৰ্ধসামৰিক বাহিনীৰ জোৱান। আঘাতপ্ৰাপ্ত জোৱানসকলক সম্প্ৰতি লামডিং অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়, যদিও উন্নত চিকিৎসাৰ বাবে ডিফু অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে।